নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ শাস্ত্ৰ অনুসৰি এই তিনিগৰাকী মহিলাই কেতিয়াও তুলসী পূজা কৰিব নালাগে বন্ধু বান্ধৱীসকল হিন্দু ধৰ্মত তুলসীক সকলোতকৈ শ্ৰেষ্ঠ আৰু পূজনীয় মনা হয় শাস্ত্ৰ অনুসৰি যি ঘৰত তুলসী থাকে সেই ঘৰত সদায় পজিটিভ এনাৰ্জিৰে ভৰি থাকে তুলসী কেৱল ধৰ্মীয়ভাৱেই মহত্বপূৰ্ণ নহয় বৈজ্ঞানিকভাৱেও বহুত গুণকাৰী তুলসীত বহুতো ঔষধি গুণ আছে তুলসী বহু প্ৰকাৰৰ আছে যদিও ঘৰত সাধাৰণতে ৰাম তুলসী আৰু চাম তুলসীহে ৰোপণ কৰা হয় শাস্ত্ৰ অনুসৰি দেৱনী একাদশীত তুলসী বিবাহক অতি শুভ মনা যায় তুলসী বিবাহৰ ফলত কেৱল শুভ ফলৰ প্ৰাপ্তিয়ে নহয় কন্যাদানৰ সমান পুণ্য প্ৰাপ্তি হয় কিন্তু আপুনি জানেনে এই তিনিগৰাকী মহিলাই কেতিয়াও তুলসী পূজা কৰিব নালাগে এনে কৰিলে তুলসী মাক অপমান কৰা হয় যাৰ ফলত তুলসী মা ক্ৰোধিত হ'ব পাৰে বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব আৰু ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে কাষতে থকা বেলাইকণটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে তেনেহ'লে পলম নকৰি জানো আহক কোন তিনিগৰাকী মহিলাই কেতিয়াও তুলসী পূজা কৰিব নালাগে এক নম্বৰতে বিবাহিত মহিলাই তুলসী পূজা কৰা বহুত মহত্বপূৰ্ণ মনা হয় তুলসী বিবাহ পূৰ্ণ ৰূপত কৰিলে বৈবাহিক জীৱন সুখী আৰু সফল হয় আৰু সাত জনমলৈ একেলগ হৈ থাকে কিন্তু শাস্ত্ৰ অনুসৰি যদি আপুনি হিন্দু ৰীতি নীতি অনুসৰি বিবাহ হোৱা নাই তেন্তে আপুনি তুলসী পূজাৰ পৰা বিৰত থাকিব লাগে যদি আপুনি শাস্ত্ৰ বিৰোধ হৈ এনে কাম কৰে তেন্তে মা তুলসী গ্ৰোধিত হয় আৰু শুভ ফলৰ বিপৰীতে অশুভ ফলৰহে প্ৰাপ্তি হয় দুই নম্বৰতে এগৰাকী মহিলাই মাহেকীয়া ঋতুস্ৰাৱৰ সময়ত কেতিয়াও তুলসী পূজা কৰিব নালাগে তুলসী পূজা কৰা দূৰৈকথা তুলসীৰ আশে পাশেও যাব নালাগে তিনি নম্বৰতে চৰিত্ৰহীন লোক বা মনত যি বেয়া চিন্তা ভাৱনা লৈ থাকে দুষ্ট প্ৰবৃত্তিৰ ব্যক্তিয়ে তুলসীৰ পূজাৰ পৰা সদায় দূৰত থাকিব লাগে শাস্ত্ৰ অনুসৰি যদি আপোনাৰ মনত সদায় আনৰ প্ৰতি বেয়া বিচাৰ আহে তেন্তে এনে ব্যক্তিৰ পূজা কেতিয়াও তুলসী মায়ে স্বীকাৰ নকৰে মন পবিত্ৰ আৰু শুদ্ধ হ'লেহে মা তুলসীয়ে পূজা স্বীকাৰ কৰে বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবচোন তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ